ফ্ৰেণ্ডছ কি খবৰ গীতাঞ্জলি ক্ৰিয়েচনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলো ভালেই আছে মই ভালেই আছোঁ আজি মই আপোনালোকৰ ওচৰত এটা হেয়াৰ পেক দেখাবলৈ লৈছোঁ যদি আপোনালোকৰ চুলি সৰা সমস্যা আছে আৰু আপোনালোকৰ চুলিখিনি যদি বহুত পাতল হয় বহুদিনৰ পৰা চুলিখিনি যদি দীঘল হোৱা নাই এটা চাইজতে আছে আৰু চুলি যদি কোনো গ্ৰ'থ নাই তেনেহ'লে আজি মই আপোনালোকৰ ওচৰত এটা হেয়াৰ পেক দেখাবলৈ লৈছোঁ আৰু এই হেয়াৰ পেকটো আপোনালোকে চুলিখিনি ধোৱাৰ আধা ঘণ্টা আগত ব্যৱহাৰ কৰিব এই পেকটো ব্যৱহাৰ কৰাৰ পিছত আপোনালোকৰ চুলি সৰা সমস্যা ঠিক হ'ব চুলিখিনি দীঘল হ'ব আৰু চুলিত যদি উফিৰ সমস্যা আছে সেইখিনিও ঠিক হ'ব নতুন চুলি গজিবলৈ ল'ব আৰু চুলিখিনি ঘন আৰু দীঘল হ'ব আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব আৰু ভিডিঅ'টো চাই যদি ভাল পায় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব দেৰি নকৰি তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ হেয়াৰ পেকটো বনাবৰ কাৰণে মই প্ৰথমতে এটা চচপেন লৈছোঁ এতিয়া ইয়াতে মই এক গ্লাছ পানী ল'ম এতিয়া মই ইয়াতে এক চামুচ মিথি দিম আৰু মিথি সকলোৰে ঘৰতে অতি সহজতে পোৱা যায় আৰু মিথিয়ে আমাৰ চুলি গজাত বহুত ভাল কাম কৰে সহায় কৰে মিথি গুটিত যথেষ্ট পৰিমাণৰ আইৰণ কেলচিয়াম পটেছিয়াম জিংক আৰু লগতে ভিটামিন এ বি আৰু চি যথেষ্ট পৰিমাণৰ পোৱা যায় মিথিয়ে আমাৰ চুলিত যদি উফিৰ সমস্যা থাকে সেই সমস্যাখিনি ঠিক কৰাত সহায় কৰে নতুনকৈ চুলি গজাত সহায় কৰে আৰু লগতে চুলিখিনি চিল্কী আৰু চাইনেই কৰে মিথিয়ে যদি আপোনাৰ বহুত চুলি সৰা সমস্যা হৈ আছে তেনেহ'লে সেইখিনি ঠিক কৰাটো মিথিয়ে সহায় কৰিব চুলিখিনি ঘন আৰু দীঘল কৰিব এয়া মই এচামুচ মিথি গুটি লৈ ল'লোঁ এইখিনি অলপ গৰম হোৱাৰ পিছত মই ইয়াতে আৰু এবিধ বস্তু দিম আৰু এইবিধ বস্তু সকলোৰে কিটচেনত অতি সহজতে পোৱা যায় আৰু নেক্সট বস্তুবিধ হৈছে লং ইয়াতে মই কেইটামান লং মিলাম আৰু ইয়াতে মই দহ পোন্ধৰটামান লং মিক্স কৰিম আপোনালোকৰ চুলিখিনি যদি দীঘল হয় তেনেহ'লে ইয়াৰ পৰিমাণটো আপোনালোকে অলপ বেছিকৈ ল'ব যদি আপোনাৰ চুলিখিনি আঁচুৰি থাকোঁতে মাজতে চিঙি যায় বা আপোনাৰ যদি বহুত চুলি সৰা সমস্যা হৈছে তেনেহ'লে এইখিনি ঠিক কৰাত লঙে বহুত সহায় কৰিব এই হেয়াৰ পেগটো আপোনালোকে গা ধোৱাৰ আধা ঘণ্টা আগত লগাই ৰাখিব আৰু যদি সময় থাকে তেনেহ'লে এক ঘণ্টা আগত লগাই ৰাখিব আপোনালোকে দেখিব আপোনালোকৰ চুলি সৰা সমস্যাটো ঠিক হ'ব চুলিত যদি উফিৰ সমস্যা আছে সেইখিনি ঠিক হ'ব আৰু চুলিত যি আঁচুৰাৰ ফলত মাজতে চিঙি যায় সেই সমস্যাখিনিও ঠিক হ'ব চুলিখিনি ঘন আৰু দীঘল হ'ব এতিয়া এই পানীখিনি আপুনি যিমান পানী দিছে তাতকৈ আধা যেতিয়ালৈকে হৈ নাযায় তেতিয়ালৈকে উতলাই থাকিব আৰু কম জুইত উতলাব মই ইয়াতে এগ্লাছ পানী দিছোঁ গতিকে যেতিয়ালৈকে এইখিনি আধা হৈ নাযায় এক কাপমান হৈ নাযায় তেতিয়ালৈকে মই এইখিনি উতলাই থাকিম আৰু মই যিখিনি একেবাৰে কম কৰি দিছোঁ মোৰ পানীখিনি শুকোৱা এগিলাচ পানীৰ পৰা এইখিনি এতিয়া একেবাৰে আধা হৈ গৈছে গতিকে মই এতিয়া গেছটো অফ কৰি দিম আৰু এতিয়া এইখিনি মই দহ মিনিটমান সময় এইদৰে ঠাণ্ডা হ'বৰ কাৰণে ৰাখি থ'ম তাৰপিছত এইখিনি কেনেদৰে লগাব লাগে আৰু ইয়াৰ লগত কি মিক্স কৰিব লাগে মই আপোনালোকক দেখাই আছোঁ দহ মিনিট পিছত মোৰ হেয়াৰ পেকটো ঠাণ্ডা হৈ গৈছে আৰু এতিয়া মই এটা চাফা বাতি লৈছোঁ আৰু এখন চেকনিৰ সহায়েৰে মই পেকটো ইয়াতে চেকি লৈছোঁ আৰু এইখিনি ভালদৰে চেকি লোৱাৰ পিছত যদি চুলিখিনি আপোনালোকৰ ড্ৰাই হয় তেনেহ'লে আপোনালোকে চুলিত যি তেল ব্যৱহাৰ কৰে যিকোনো ধৰণৰ তেল নাৰিকল তেল বা আপোনালোকে যি তেল ঘৰত ব্যৱহাৰ কৰে সেই তেলৰ এচামুচ ইয়াতে এড কৰি ল'ব আৰু যিসকলৰ চুলিখিনি অইলী হয় তেওঁলোকে তেল এড নকৰিলেও হ'ব মই ইয়াতে এচামুচ নাৰিকলৰ তেল মিলাই লৈছোঁ আৰু এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'ম মোৰ হেয়াৰ পেকটো ৰেডি হৈ গৈছে এতিয়া মই এইখিনি চুলিত ভালকৈ লগাই ল'ম এয়া মই ৰেডি কৰি ৰখা হেয়াৰ পেকটো লৈ লৈছোঁ আৰু চুলিখিনিত লগোৱাৰ আগতে চুলিখিনি চাফা চুলিত পেকটো লগাব যদি কেইবাদিনো ধৰি চুলিখিনি চেম্পু কৰা নাই তাৰ ওপৰতে যদি হেয়াৰ পেকটো লগাই দিয়ে তেনেহ'লে এইখিনি ভাল কাম নকৰিব এতিয়া এই পানীখিনি হাতত লৈ লাহে লাহে গোটেই চুলিখিনিত ভালকৈ মাছাজ কৰিব চুলিৰ গুৰিবোৰত ভালকৈ মাছাজ কৰিব এইদৰে কৰাৰ ফলত আপোনাৰ চুলিত যি উফিৰ সমস্যা আছে সেইখিনি ঠিক হ'ব আৰু যেতিয়ালৈকে উফিৰ সমস্যাসমূহ আঁতৰি নাযায় তেতিয়ালৈকে আপোনাৰ হেয়াৰ গ্ৰ'থটো ভাল নহ'ব চুলিৰ তলখিনিলৈকেও এইদৰে ভালকৈ লগাই দিব যদি চুলিত ফটা সমস্যা থাকে তেনেহ'লে এইখিনি ঠিক হ'ব পেকটো লগোৱা হোৱাৰ পিছত ত্ৰিছ মিনিট সময় এইদৰে ৰাখি থ'ব তাৰপিছত নৰ্মেল পানীৰে ধুই দিব চুলিখিনি ধোৱা হোৱাৰ পিছত আপোনালোকে টাৱেল বা গামোচাখন এইদৰে মূৰত বান্ধি নাৰাখিব বহুতে চুলিখিনি সোনকালে শুকাবলৈ কাৰণে এইদৰে টাৱেল এখন বান্ধি থয় কিন্তু এনেকৈ কৰাৰ ফলত চুলিখিনি বেছি সৰিবলৈ ধৰে আৰু চুলিখিনি মাজতে ছিঙি যায় এইখিনি কৰাৰ লগতে আপোনালোকে খোৱা লোৱাটো অলপ যত্ন ল'ব এগ্লাছ বা এক কাপ পানী ল'ব এই পানীখিনিত এচামুচ আমলখিৰ গুড়ি নাইবা অলপমান আমলখিৰ ৰস মিক্স কৰি ল'ব আৰু এই পানীখিনি সদায় ৰাতিপুৱা খাব আৰু কেইদিনমান খোৱাৰ পিছতে আপোনালোকে দেখিব পাৰিব আপোনালোকৰ চুলি থোৱা সকলো সমস্যা ঠিক হৈ যাব চুলিখিনি দীঘল হ'ব চুলি সৰা সমস্যা ঠিক হ'ব আৰু নতুনকৈ চুলি গজিবলৈ ল'ব মই দেখুৱাৰ ধৰণে আপোনালোকে কৰি চাওক আপোনালোকে বহুত ভাল ৰিজাল্ট পাব লগতে পানী বেছিকৈ খাব আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব আৰু ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পায় তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু লগতে শ্বেয়াৰ আৰু লাইক কৰিবলৈ নাপাহৰিব আজিলৈ ইমানেই আৰু নেক্সট ভিডিঅ'ত আকৌ লগ পাওঁ